আহিছোঁ ডিব্ৰুগড় অভিমুখে। আজি আমাৰ বন্ধু বান্ধৱীসকলৰ লগত গেট টুগেডাৰ আছে। 1987 চনত আমি মেট্ৰিক পৰীক্ষা দিছিলোঁ। এই বন্ধুসকল সকলোতেই উপস্থিত থাকিব নোৱাৰিব, আৰু মাজতে মোৰ বাবে গাড়ী ৰখি আছে। ইতিমধ্যে মোৰ বান্ধৱী আহি নাহৰকুটে মৰাণ তিনিআলি উপস্থিত হৈছে বুলি জনাইছে। মই অলপ দেৰি হ'ল, লৰালৰি কৰিছোঁ। ইতিমধ্যে আমি গাড়ীত উঠিলোঁ। আমাৰ বান্ধৱী মামনি আগত বহিছে, মই দেখুৱাই আছোঁ অলপ পিছত। দীপনক আমি ৰিচিভ কৰিলোঁ এতিয়া নগাঁও তিনিআলি। আৰু একেত ডাঙৰে হ'ব নে সৰু হ'ব ক'ব পৰা নাই, একেতে আমাৰ চলাই আছে। অকণমান চাই লৈ দেখা দিব। এই মামনি আমাৰ বহুত পুৰণা বান্ধৱী, আজি প্ৰায় 87 আমি মেট্ৰিক দিছিলোঁ। আমি দেখা দেখি হোৱা নাই আৰু। আজি গেট টুগেডাৰ, আমি ডিব্ৰুগড় অভিমুখে গৈ আছোঁ। যাম কি কৰিম আমি পাছত আপোনালোকক জনাইছো। অনুপ ৰিচিভ কৰিবলৈ আহিলোঁ। এই অনু বান্ধৱী, অনু ঘৰ বহুত বছৰ পিছত লগ পাইছোঁ। আমি ক'লৈ গৈ আছোঁ আমি জনাই আছোঁ। বাইদেউ তাতে থাকে নে? মামনি মোৰ লগত, এফালে দীপন, যিহেতু চিটটো সৰু উপায় নহয় জানো, সেইকাৰণে ভাবি তাই আৰামত আগফালে বহি ললে, দেখিলে? ঠিক আছে। আৰু আজি অনুৱে এই ৰাখী বন্ধনৰ চকলেট খুৱাইছে। ঠিক আছে, ভালে হৈছে, ভালে হৈছে, ভালে হৈছে, মিঠা হৈছে। থেংক ইউ অনু, থেংক ইউ, থেংক ইউ। ইতিমধ্যে আমি লেপেটখুটা পাৰ হৈ আহিলোঁ চব। এইফালে আমাৰ অনু, অনু বহি আছে আগত। একদম বেছিকৈ হাঁহি মাৰিছে দেই, আৰু বাইতে গাড়ী চলাই আছে। খন্তেক সময় পিছতে আমি গৈ বগীবিল দলঙত উঠিমগৈ। আমি আহিছে আমাৰ বান্ধৱী অনু, এইফালে মামনি, এইফালে বন্ধু দীপন, হেল্ল'। আমি আজি এই ভাইটি ব্ৰিজৰ ওপৰত দুখনমান চেলফি ল'ম ন, হয় নাই? আমাৰ মেমৰিটো থাকি যাব। আমি বগীবিল দলং পালোহি, এয়া আমি নামিছোঁ। বোলা মামনি, বহুত দিনৰ পিছত আহিলোঁ এই বগীবিল দলং। বতাহ পুৰা বতাহ মাৰিছে, দেখাই দিছোঁ। দীপন ক'ত? দীপন বন্ধু ৰ'বা, দেখাই আছোঁ।
বতাহ বহুত বতাহ বইছে পানী বাৰিষা দিন পানী যথেষ্ট আছে পানী বহুতে কয় নহয় লৰাবিলাক বদমাছ বুলি এতিয়া ওলাই পৰিছে যে ছোৱালীবিলাক আচলতে বদমাছ বা বহুত নজনা কথা যিবিলাক কথা আমি আগতে গম পোৱা নাছিলোঁ ছোৱালীৰ বিষয়ে সেইবিলাক কথা অনু আৰু মামুনীয়ে সকলো কথা জনাই দিছে আমি বহুত নজনা কথা শিকিলোঁ অঁ ওলাইছে বুলি কৈছে চিন্তা কৰিছে ওলাইছে ঠিক আছে এই আজি এই মুহূৰ্তত এইটো বস্তু ইয়াতে ৰাখিছোঁ আকৌ অলপ ইতিমধ্যে পাই গলো হয় নাই নামো নামিব লাগিব আমি কাঞ্চনজঙ্ঘা ব্ৰহ্মপুত্ৰ পাৰত আমি পালোহি এয়া ধুনীয়া পৰিৱেশ সুন্দৰ পৰিৱেশ এফালে বগীবিল দলং দেখিছেনে বগীবিল দলঙৰ পাৰতে হেৰি আমাৰ বন্ধুৰ মাজত ৰবেন উপস্থিত হ'ল অপ উপস্থিত হ'ল শংখ হাজৰিকা উপস্থিত হ'ল এইফালে আখতাৰ এইফালে আখতাৰ দীপন ভাগ্যবান যেন লাগিছে আজি খুব সুন্দৰ এটা পৰিৱেশ কাঞ্চনজংঘাত আমি উপস্থিত হৈছোহি আমি খন্তেক পিছতে খুব আনন্দ কৰিম আপোনালোকক দেখুৱাই আছো আমাৰ বন্ধুসকল আহি পেলাই বহুত বছৰ মূৰত লগ পাইছো ৰূপৰেখা ৰূপৰেখা ইণ্টাৰেষ্টিং কথাটো মই এইখিনি কৈ দিওঁ যে পঢ়াৰ জীৱনত ৰূপৰেখাৰ লগত মোৰ তেনেধৰণৰ কোনো কথা হোৱা নাছিল আৰু যেতিয়া আমাৰ গ্ৰুপটো হ'ল তেতিয়া আমি বাৰ্তালাপ এদিন হৈছিলোঁ নহয় জানো আমাৰ
1987 যেটো বেস্ট আছিল আমি সকলো বন্ধু বান্ধৱী সকলো নহয় আসলে মোক কোৱাত ভুল হৈছে তাৰ কিছু বন্ধু বান্ধৱী যি অকল আমাৰ অন্তৰংগ বুলি কলেও বেয়া নহয় আৰু যোগাযোগত আছিলোঁ আমি সকলো আজি ইয়াতে কাঞ্চনজংঘাত আহিছোঁ আমি 25 26 বন্ধু বান্ধৱী আমি আজি এতিয়া বৰ্তমান এই ফেৰীখনেদি যাত্ৰা আৰম্ভ কৰিম সন্ধ্যা ফুৰিম আনন্দ কৰিম আৰু এই কাঞ্চনজংঘাই জুবিন গাৰ্গে শুভ উদ্বোধন কৰিছিলে সেই কাঞ্চনজংঘাত এই মুহূৰ্তত আমি কৰোঁ আহক পিছৰ দৃশ্য মই আপোনালোকক দেখুৱাই আছো শঙ্খ সুন্দৰভাৱে বহি আছে আমাৰ বন্ধু বান্ধৱী জুমি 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 এই ওচৰৰ পৰা দেখাইছো জুমি ৰমেন জুমি মামণি মণিকণিকা বৰঠাকুৰ দত্ত এপল' হাজৰিকা ফাষ্ট পাটনাৰ বিখ্যাত মানে আমাৰ ফাষ্ট পাটনাৰ এপল' হাজৰিকা ভাল বন্ধু সকলোৱে ভাল বন্ধু পুৰণা প্ৰেমিক প্ৰেমিকা আজি একেলগতে চাঞ্চটো দিছোঁ আৰু একো নাই বাছত ৰাস্তাত যাওঁতে মই সেইখিনি ভাগ লৈ ল'ম বাৰু এই আমাৰ বিশ্বাস ভাল তেওঁ খুব সাংস্কৃতিকৰ লগত জড়িত বিভিন্ন সামাজিক অনুষ্ঠানৰ লগত জড়িত খুব ভাল এয়া আমাৰ এফালৰ পৰা দেখাইছোঁ বান্ধৱী হয় আমাৰ স্কুলীয়া বন্ধু আখতাৰ জামান আমি একেখন বেঞ্চত বহি পেলাই শৈশৱটো পাৰ কৰিলোঁ স্কুলীয়া জীৱন তেখেতৰ পত্নী পিছফালে হৈ আছে তেখেতৰ সন্তান এইফালে আছে ডাঙৰ ছোৱালী নহয় জানো কি নাম আছে তোমাৰ এইফালে বুজি এটা বহি আছে আমাৰ আজি যাত্ৰা এতিয়া আৰম্ভ হ'ব সুন্দৰ পৰিৱেশ আমাৰ বিজু হাজৰিকা মেইন মানুহ বুলি ক'লে বেয়া নহয় খাচ পাটনাৰ ৰংঘৰ আত্মা হয় আৰু ই আজি আহিব ভবা নাছিলোঁ ই আজি সাহস সাহস এটা পালোঁ বুলি ক'লে বেয়া নহয় আমি অকণমান এনজয় কৰিছোঁ তাৰ পিছৰ দৃশ্য মই লাহে লাহে দেখুৱাই আছোঁ বেলেগ কথা আমাৰ বন্ধু ৰমেন হাজৰিকা তেওঁ বৰহাটজনত থাকে চাকৰিয়ে বন্ধু তেওঁ আহি পেলাই আমাৰ মাজত উপস্থিত হৈছে তেওঁ মনোভাৱ আমি অনুভৱ কৰিব বিচাৰিছোঁ কেনে তেওঁ মনোভাৱ আছে কি ফিলিংছ কৰিছে এই যাত্ৰাত বন্ধুবৰ্গৰ যাত্ৰাত কোৱাচোন দুষাৰ ভাল লাগিছে লগ পাইছে গোটেইখিনি বন্ধু বান্ধৱীসকলৰ ভাল লাগিলে তোমাক লগ পাই ভাল লাগিলে বহুত ভালে এনেকৈ যিহেতু আমাৰ এই কাৰ্যসূচীত ঠিক আছে সকলো বন্ধু এপল' হাজৰিকা আমাৰ খাচ সকলোৰে খাচ এক হাস্যকৰ বন্ধু নাট্যকাৰ বহুত টেলেণ্ট আছে কৰ্মসূত্ৰে তেওঁ চাকৰিত যথেষ্ট মুৰব্বী দায়িত্ব পালন কৰি আছে আজি অনুভৱটো তুমি কোৱাচোন কেনে হৈছে বন্ধু আচলতে আমি ইয়াত যিসকল বন্ধু বান্ধৱী সুদীৰ্ঘ কিমান বছৰ মূৰত এইটো মই হিচাপ কৰা নাই যিহেতু সেই বছৰটো আমি হিচাপ নকৰোঁ আমি 47 বছৰ আছিলোঁ কিন্তু আমি প্ৰায় 50ৰ উৰ্ধতে বুলি ক'ব পাৰি আমি কৰিছিলোঁ বিভিন্ন অসুবিধাৰ হেতুকে বহুতে বহুত আশা কৰিছিলে কিবা মিলাব নোৱাৰিলে ভৱিষ্যতৰ ভৱিষ্যতৰ দিনত আমি আকৌ ধন্যবাদ বন্ধু ধন্যবাদ আমি আকৌ পুনৰ লগ পাম সকলত আহিলা হয় নাই দিয়াচোন তোমাৰ নামটো কি আছিলে আজি কেনেকুৱা লাগিছে এতিয়া ভাল লাগিছে আমি কাঞ্চনজংঘা ফেৰীখনত গৈছোঁ হয় নাই ভাল লাগিছে ফুৰিছোঁ তুমি বগীবিল দলংখন দেখিলা নাই দেখিলা তুমি কোৱাচোন তোমাৰ নামটো কৈ দিয়া পাপাৰ নামটো কৈ দিয়া
হাজৰিকা আজি তুমি কেনেকুৱা লাগিছে তোমাৰ এতিয়া আহি পেলাই ইয়াত সেইখনত উঠি ভাল লাগিছে তুমি আগতে উঠিছা নি ভাই উঠিছা আজি বেলেগ লাগিছে ন অলপ হয় নাই ঠিক আছে দেই ডাঙৰ হ'লে আকৌ উঠিব পাৰিবা হয় নাই ভাওনা ধুনীয়াই কৰিছা নাই কৰিছা ঠিক আছে দেই বিজু হাজৰিকা আমাৰ ভবা নাছিলো আজি খুব আন্তরিকতায় কইছো খুব সুখী হয়েছো খুব ভাল লাগিছে এইকেইটা আমার সকল সরকার বিশেষ আছে মই ভন্টি বলে কলে বেয়া নহয় ভন্টি আর অনুভব আজি মই জানিব বিচাৰিছো শুভেচ্ছা জানালো ভাল হলে উলাবা কপালে কপালে যে বেজারতে রুপনি নাহিলে মো কপালতে যে আজুয়া বুড়া কপালতে যে যাব কে মই পড়া নাই হে তোমালোকৰ ঘৰলৈ বুলি আমাৰ খোৱা পাব দুপৰীয়া আহাৰ লাঞ্চ অতি সুন্দৰ হৈছে কাঞ্চনজঙ্ঘা থেংক ইউ বিভিন্ন আইটেম আমি লৈছোঁ অতি সুন্দৰ ডেলিচিয়াছ দুপৰীয়া থেংক ইউ কাঞ্চনজঙ্ঘা আমাৰ ইতিমধ্যে খাই বৈ শেষ হ'ল 1987 বেষ্ট অর্থাৎ আমি মেট্রিক পরীক্ষা দিছিলো সেইখন বন্ধু বান্ধব বহুত আহিব নোৱাৰিলে বহুতে কেইজনমান আমি বন্ধু বান্ধব ইয়াত উপস্থিত থাকিলো ইতিমধ্যে কাঞ্চনজঙ্ঘা বিদায় লৈছো নেক্সট আমাৰ আছে কাজিরঙা কাজিরঙা সকলো বন্ধু বান্ধব একত্রিত হৈ পেলাই আমি ইয়াতকৈ ভাল এনজয় কৰিম বুলি আমি ভাবিছোঁ বগীবিল দলঙৰ পৰা কাঞ্চনজঙ্ঘাৰ পৰা আমি বন্ধু বান্ধৱসকলে সকলোৱে বিদায় ল'লোঁ আৰু হেৰি নহয় দীপন কেমেৰাত নাই দীপনৰ মনোভাৱটো মই জানিব বিচাৰিছোঁ দীপক আচলতে আজি দিনটো এক বিৰল দিন আমাৰ কাৰণে আমি ৩৫টা বছৰ পিছত আমি আজি এনেকৈ বন্ধু বান্ধৱসকল এই যে নাহৰকুটি হাই ছেকেণ্ডেৰী স্কুলৰ আমি 87 বেষ্টৰ আমি বন্ধু বান্ধৱী একেলগতে পঢ়া সহপাঠীসকল আমি এনেকৈ আজি লগ খালোঁ খুবেই ভাল লাগিলে আচলতে কি বৰ্ণনা কৰিব নোৱাৰা এটা অনুভৱ হয় হয় হয়